এতিয়া মই ইউজ কৰিম যোনটো জবা ফুলৰ গুৰি সেইটো ইউজ কৰিম হেনাৰ লগত মই কি ৰবা সো আৰু এটা গিফট আহিলে এয়া মোৰ অইল ফ্ৰী একদমই অইল ওয়ান ড্ৰপ Hi guys, good morning. Welcome back to my channel Mom and Baby. So friends, আজি হল সানডে আৰু মই ব্লগটো সাগে কালি দিম কাৰণ আজি মই গোটেই দিনটো কি কৰো কি নকৰো আপোনালোকৰ লগত শেয়াৰ কৰিম আৰু বহুতে মোক ৰিকুৱেষ্ট কৰি থাকে যে বা প্লিজ এটা ডেইলি লাইফ ব্লগে দিবা সো আজি সানডে হয় সো মই কি বনাও কি নবনাও কেনেকে আমি সানডেটো মানে হে কৰো সো গোটেইখিনি আপোনালোকৰ লগত দেখুৱাই থাকিম আৰু আজি আছে গতম ঘৰত সো মই হেনা ভিজাই থৈ দিছিলো তো তাক মই হেনা লগাই দিও আৰু আজি অইল ফ্ৰী চিকেন বনাম আৰু এটা কথা আজি মোৰ কাৰণে গিফট আহি আছে মোৰ কাৰণে আৰু প্ৰিন্সৰ কাৰণে শিলঙৰ পৰা গিফট আহি আছে মোৰ তাতে মেছেজ আহিছিল যে আজি আহিব সো আপোনালোকৰ লগত মই শেয়াৰ কৰিম কোনে পঠাইছে কিয় পঠাইছে এভৰিথিং শেয়াৰ কৰি থাকিম সো চাই থাকিব আজি মোৰ ডেইলি লাইফ ব্লগটো হেনা কৰি দিম দুটাই কৰিম কোনে কোনে মামা আৰু মই ওকে বলা বাই বাই সো ফ্ৰেন্ডছ মোৰ তাতে ষ্টেমিঅৰ পৰা কিছুমান প্ৰডাক্ট আহিছিলে যোনবোৰ জবা ফুলৰ গুৰি আৰু আমলা শিকাকাই তেনেকুৱা ধৰণৰ কিছুমান প্ৰডাক্ট আহিছিলে তো এতিয়া মই ইউজ কৰিম যোনটো জবা ফুলৰ গুৰি সেইটো ইউজ কৰিম হেনাৰ লগত মই কেনেকৈ ইউজ কৰিম আপোনালোকক দেখুৱাই আছোঁ ৰ'ব ভিডিঅ' চাই থাকা Come here. Bola. Let's go. So এইটো হৈছে পাউডাৰটো অৰ্গেনিক হয় মোৰ তাতে আহিছিলে ষ্টেমিঅৰ পৰা এইটো আৰু এইটো আপোনালোকে পানীৰ লগতো লগাব পাৰে মানে পানী আৰু এক চামুচ এইটো এই পাউডাৰটো মিক্স কৰি আপোনালোকে নিজৰ চুলিত লগাব পাৰে আধা ঘণ্টা কিন্তু আজি যেহেতু গতমক হেনা লগাই দিম বুলি ভাবিছোঁ সো মই হেনাত মিক্স কৰিম এইটো আজি মই ওপেনিং কৰি আছো খুলিয়াতে দি দিম না এইটো ৱেট প্ৰিন্স তো ইমান মই এইখিনি মান লৈছো এইখিনি হেনা ওকে ওকে মিক্স ইট ওকে মিক্স ইট Yeah. Hoy gol mama. Hoy gol. Jason eba. Eba Jason. Hoy gol ita daddy kami logai dim dei. Hate. Daddy mata. Daddy. Come. Hate diye logam. Ni loga. So friends, মই গতমক হেনা চেনা কৰাই দিলোঁ ময়ো গা পা ধুই আহিলোঁ এতিয়া এটা গিফ্ট আহি আছে প্ৰিন্সৰ কাৰণে একচুৱেলি শিবানী বাই পঠাইছে শিবানী মানে শিবানী আছামিজ মিক্সাৰ চেনেলটোৰ অনাৰজনীয়ে প্ৰিন্সক বহুত বেছি মৰম কৰে আজিলৈকে দেখা পোৱা নাই কিন্তু তেওঁ আমাৰ ছাবস্ক্ৰাইবাৰ হয় আৰু আমিও তেওঁৰ ছাবস্ক্ৰাইবাৰ কাৰণ মই মেঘালয়খন বহুত বেছি ভাল পাওঁ অবভিয়াছলি চবেই ভাল পায় আমাৰ শিলংখন বহুত বেছি ভাল লাগে আৰু ইমান দিন ইমান মিছ কৰি আছোঁ কিন্তু মই শিবানীবাৰ চেনেলত ইমান ধুনীয়া ধুনীয়া মেঘালয়ৰ গোটেই ট্ৰেভেল ব্লগবোৰ দিয়ে ইমান ভাল লাগে সো আমি দুজনৰ ছাবস্ক্ৰাইবাৰ হয় আৰু প্ৰিন্সক তেওঁ বহুত বেছি মৰম কৰে আৰু সেইকাৰণে তেওঁ তাৰ কাৰণে গিফ্ট এটা পঠাইছে আৰু গিফ্টটো আহি আছে এতিয়া ফোন কৰিছিলে ল'ৰাজনে সো মই এতিয়া আনিব যাওঁ কি গিফ্ট হয় মই আপোনালোকক দেখুৱাম গোটেই আনবক্সিং কৰিম আৰু প্লিজ তেওঁৰ চেনেলটো এবাৰ ভিজিট কৰিব বহুত ধুনীয়া ধুনীয়া ট্ৰেভেল ব্লগ দিয়ে মই পাৰ্চনেলি বহুত বেছি ভাল পাওঁ আৰু মেঘালয়খন যদি চাব বিচাৰে গোটেইখন তেতিয়াহ'লে তেওঁৰ চেনেলটো বেষ্ট হয় মানে বেষ্ট চেনেল হয় য'ত মেঘালয়খন বহুত ধুনীয়াকৈ দেখুৱাই তেওঁ সো বলক মই এতিয়া গিফ্টটো লৈ লওঁ মানুহজনে ফোন কৰিছে আহি পাইছে চাগে আৰু তাৰপিছত মই বনাব লাগিব ভাত আজি অইল ফ্ৰী চিকেন বনাম ওৱান ড্ৰপো অইল নিদিওঁ অইল ফ্ৰী চিকেন বনাম তাৰে ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আগতে মই গিফ্টটো লৈ লওঁ তাৰপিছত অইল ফ্ৰী চিকেনটো বনাম প্ৰিন্স
Gift. Gift. Wah. Kone dise তোমাৰ এইটো? Sibani জেঠিমা কোৱা? ভালকে কোৱা। Sibani জেঠিমা। Wow. So. Ase benda ikan apa ya kata? Tan dia. Wow. Video ko lagi. Prince. Kuat thank you Sibani jethima kuat. Thank you Sibani. Wow. Thank you Sibani. You like it? Yes. Yes. Want to go? Wow. Prince बहुत ভাল পাইছে দে Sibani বা. So Prince এতিয়া গৈছে তলত খেলিবৰ কাৰণে গাড়ীখন দি কাৰণ ইয়াতে হি চলালে ইয়াতে লাগে তাতে লাগে সো তলত গৈছে আইতাকৰ লগত মই আপোনালোকক দেখুৱাই আছিলো বহুত ভাল এয়া Prince So he kheli thaka time khinite moi banai lou chicken khini ki banam boil chicken banam besi homoy na lage aru Sunday buli college kaam mane hoi nahe na jano kyo ini aru kotha satha patute jay jihetu সদায় সময় নাপায় মানে গতমে তো আজি সানডে দিনাখনে থাকে সো কথা পাতুতে কিবা কৰোতে প্ৰিন্সৰ লগত লাগতে বহুত টাইম বোৰ গুছি যায় সেইকাৰণে বইল চিকেন বনা আৰু কিবা কি বনাও সবলক ৰেচিপিটো দেখাই দি আছো So মই চিকেন খিনি বনাবৰ কাৰণে পিয়াজ লৈছো গাজৰ জলকীয়া আদা নহৰু পেষ্ট বিলাহী আৰু চিকেন আজি লাইহাক নাই লাইহাক দিলে বেছি ভাল লাগে আৰু মই গুটেখিনি এনেকৈ দি দিছো আৰু নিমখ আপোনালোকে দিব সোৱাদ অনুসৰি আৰু ইয়াতে মই অকণ পানী দি দিছো আপোনালোকে যিমানখিনি বিচাৰে গ্ৰেভি সিমানখিনি পানী দিব মই বহুত বেছি পানী দিয়া নাই কাৰণ টমেটোৰ পৰা পানী ওলাবই আৰু লাইহাক দিলে বহুত বেছি ভাল লাগে কিন্তু আজি আমাৰ ঘৰত লাইহাক নাই আৰু মাৰ্কেটতো নাপালো সো মই এনেকৈ দিছো আৰু ইমানখিনি পানী দিছো এতিয়া মই ইয়াতে অকমান জালুকৰ গুৰি দিম আৰু এটো মই 6টা মান হুইসেল আহিবৰ কাৰণে গেছত উঠাই দিম তো ইফালে প্ৰিন্সৰ কাৰণে চিকেন বনাই আছো অকমান তো এটো মই ইফালে বহাই দিছো গেছটো এটা হুইসেল আহাৰ পিছত গেছটো কমত দি দিছো আৰু ইফালে প্ৰিন্সৰ কাৰণে চিকেন বনাই আছো কাৰণ প্ৰিন্সে বইল চিকেনটো ভাল নাপায় তো বনাই লও এয়া মোৰ অইল ফ্ৰী একদমই অইল নাই 1 ড্ৰপ অইল নাই ইমান ইজিলি হয় আৰু বহুত বেছি টেস্টি লাগে হেলদি হয় টেস্টি হয় মই খাই বহুত বেছি ভাল পাওঁ আপোনালোকে বনাই চাবচোন তো মোৰ অইল ফ্ৰী চিকেন ৰেডি হৈ গ'ল সো আৰু এটা গিফট আহিলে Sibani বাই পঠাইছে একচুয়ালি তেওঁৰ ভিডিও এটাত মই চ্যালেঞ্জ ভিডিও এটা কৰিছিলো সো তাতে মই সেকেন্ড প্ৰাইজ পাইছিলো আৰু তেওঁ এটো মোক গিফট দিছে চাও কি গিফট হয় মই আনবক্সিং কৰি আছো আচ্ছা প্ৰিন্সে খুলিব ওলাই দিয়া wow so ba gift ro barba বেগ হয় ওয়াও ভাল লাগিছে সো এইটো এটা গিফট থ্যাংক ইউ Sibani বা বহুত ভাল লাগিছে বহুত বেছি ভাল লাগিছে আৰু মই এনেকুৱা ধৰণৰ বেগ ইউজও কৰো সো থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো কি কৰিলা তুমি ই ৰাম এতিয়া হৈছে ইভিনিং আৰু এইবোৰ ফুল চুলত পানী দিলে প্ৰিন্স আৰু গতমে মিলি
আৰু প্ৰিন্সৰ ড্ৰেছ চেছ গোটেই ভিজি গ'ল। ইছ ৰাম প্ৰিন্স কি কৰিলা। এইকেইটা আমি ডেফডিলৰ পৰা যে আনিছিলোঁ ইয়াতে এনেকুৱাকৈ হেং কৰি দিছোঁ। ফ্ৰেণ্ডছ এতিয়া ইভিনিং হ'ল আৰু প্ৰিন্সে বহুত জিদ কৰি আছে যে সি ক'ৰবাত যায়। আমি তেনেকুৱা একো প্লেন কৰা নাছিলোঁ, কিন্তু এনেই বাইকেদি তাক এবাৰ ফুৰাই লৈ আহোঁ। সি বোলে ড'নাটছ খায়, যাওঁ ক'ৰবাত ইয়াক ড'নাটছ পাওঁ যদি দি দিওঁ। আৰু যদি কিবা এনেকুৱা দেখাব লগা জেগাত যাওঁ তেতিয়াহ'লে মই শ্বুট কৰি থৈ দিম, নেক্সট ব্লগত দেখাম। আৰু যদি এনেই ক'ৰবাৰ পৰা ফুৰি আহোঁ তো আজি আৰু নেক্সট নেদেখাওঁ আৰু। আজিৰ ব্লগটো ইমানতে এণ্ড কৰোঁ, যিহেতু বহুত বেছি দীঘল হৈয়ে গৈছে। যদি চেনেলটো ভাল লাগিছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ।